Hey guys, welcome back to the channel and good morning. So guys, আজি এসপ্তাহমান পিছত আন এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। সো আজি মানে হ'ল কি বহুত দিনৰ পিছত ওলাইছোঁ। বাইকখন জাষ্ট উলিয়াই কল ষ্টাৰ্ট দি দিলোঁ আৰু এয়া চাব পাৰে বহুতেই বেছি ঠাণ্ডা আজি, নাজানো কিয়। অৱশ্যে ৰাতি বৰষুণ আহিছিল আৰু এতিয়া সৰুকৈ এটা ৰাইড মাৰোঁ মৰ্ণিঙত, অকলে, আন কোনো নাযায়। আৰু নতুনকৈ বাইকখনত এটা বস্তু লগোৱা হৈছে, সেইটো আপোনালোকক দেখুৱাম অলপ পিছত। চ' আৰু আগৰ ভিডিঅ'টোতো দেখুৱাইছিলোঁৱে, সেইদিনা ৰাতি হৈ গৈছিল, কিন্তু আজি ভালদৰে দেখাই দিওঁ। উইণ্ডশ্বিল্ডখন খুলাই দিছোঁ, উইণ্ডশ্বিল্ডখন নাই লগোৱা এতিয়া। উইণ্ডশ্বিল্ডখনত ভাবিছোঁ এটা ৰেপ মাৰোঁ, মানে ফিনাইল ৰেপ আৰু মানে অলপমান টিণ্টেড কৰি দিওঁ, তেতিয়া ভাল লাগিব। আৰু এতিয়া ওলাই দিওঁ, ইঞ্জিন হিট হৈ গৈছে। চ' লেটছ গ'। চ' গাইজ, এতিয়া ওলাই দিওঁ ইয়াৰ পৰা। ট্ৰেইন আহি গ'ল, আমিও যাওঁ। Let's go. So আজি বেলেগ এটা ৰাস্তাৰে গৈ আছোঁ, আগৰ ৰাস্তাটোত নাযাওঁ, মানে কিমান আৰু এটা ৰাস্তাৰে যাম। চ' আজি ভাবিছোঁ নতুন এখন ঠাইলৈ যাওঁ, তাতে গৈ আপোনালোকক শ্ব' কৰিম বাইকখন। এই ৰাস্তাটো ইমান ভাল নহয়, কিন্তু আহি ভাল লাগে। দেখপিনে শ্বৰ্টকাট হৈ যায়, বহুখিনি শ্বৰ্টকাট। আৰু মানে হ'ল কি স্পীড ব্ৰেকাৰবোৰ যে দিয়ে না। চ' এতিয়া যাম আগৰ পিনে। আৰু আজি বহুতেই বেছি ঠাণ্ডা, ৰাতি বৰষুণ পৰিছে, তাৰ বাবে নেকি বহুতেই বেছি ঠাণ্ডা। এতিয়া গৈ আছোঁ। এতিয়া জাষ্ট 6টাই বজা নাই, 5:50 হ'ল ৰাতিপুৱাৰ। শেট, গছডাল কাটি দিলে। গছ আছে একডাল ডাঙৰ ইয়াত, ক'বই নোৱাৰোঁ কিহৰ বাবে কাটি দিলে। বেয়া লাগে এনে কাটিলে। অলপমান ফালোঁ,
মাৰিলে আৰু কি লাগে বহুতেই বেছি ভাল লাগি যায় মৰ্নিংটো একদম মানে ধামাকা ষ্টাৰ্ট কৰি দিলোঁ এতিয়া 124 নে 125 লৈকে ফালিলোঁ বেছি স্পীড নুতুলোঁ ইয়াত মানে ৰাস্তাবোৰ আপোনালোকে দেখিছে ইমান এটা ভাল নহয় ভাল নালাগে ইমান এটা ৰাস্তাবোৰ মানে কনফিডেন্স নাহে সেইদিন উঠাইছিলোঁ 140 লৈকে আপোনালোকে দেখিছে ভিডিঅ'ত চ' সেইপিনে ভাল কিন্তু এইপিনে সিমান এটা ভাল নহয় ৰ'ব গাড়ীখন ইয়াতে ৰখি দিওঁ চ' গাইজ এই ঠাইখনলৈ আহি পালোঁ চ' এই ঠাইখন মানে আগৰে এই ঠাইখন মানে য'ত মই ৰখিলোঁ বাইকখন তাত মানে ভিডিঅ'ত আপোনালোকক দেখুৱাব বিচাৰিলোঁ কিন্তু মানে হ'ল কি ইমান বোকা তাত মানে বোকাৰ কাৰণে মানে তাত মানে ভৰি দিয়া ঠাই নাই মানে ৰাস্তাতেতো দেখুৱাব নোৱাৰোঁ অলপমান কাষলৈ গৈছিলোঁ ৰাস্তাৰ কাষতে ইমান বোকা মানে ৰাতি বৰষুণ পৰিছে যে চ' মই ইয়ালৈকে আহিলোঁ আকৌ এবাৰ চ' একো নাই আপোনালোকক দেখাই দিম আজি চ' আজি কিন্তু ভাল লাগি গৈছে বৰষুণ পৰাৰ কাৰণে ঠাণ্ডা ঠাণ্ডা লাগি আছে কিন্তু মানে ভিউ কিন্তু খাটাৰা দি আছে আজি মানে বেলি এতিয়াও ওলোৱাই নাই 6টা কিমান বা হ'ল বেলি এতিয়াও ওলোৱাই নাই চ' এতিয়া দেখুৱাম আপোনালোকক বাইকখনত কি ইনষ্টল কৰিছোঁ চ' লেটছ ষ্টাৰ্ট দ্য বাইক ষ্টাৰ্ট মানে অন কৰি দিওঁ চ' ইয়াৰ পৰা দেখালে আপোনালোকে হয়তো বেলেগ অলপমান দেখিব পাইছে কিয় বেলেগ চ' মানে হ'ল কি ফগ লাইট ইনষ্টল কৰিছোঁ এসপ্তাহমান হ'ল মানে সেই দিনাৰ ভিডিঅ'টোৰ দুদিন পিছতেই মানে ফগ লাইটটো আহি পাল সেইদিনা ইনষ্টল কৰিছিলোঁ ৰাতি হৈ গৈছিল কিন্তু ইনষ্টল কৰি দিলোঁ বাকী এতিয়া মানে ইয়াত দুটাকে মোড আছে আপোনালোকক দেখাই দিছোঁ ৰ'ব চ' এটা আছে হোৱাইট আৰু এইটো হৈছে য়েলোইছ কালাৰৰ এটা লাইট মানে যেটো ফগ লাইটৰ থাকে আৰু দুটাই য়েলোইছ চ' ইয়াৰ পৰা কিন্তু মজা লাগি আছে ৰাতি বহুতেই বেছি পোহৰ হয় মানে বহুতেই বেছি মানে একদম মানে চিধাকে মাৰিলে মানে আগৰ পৰা আহি থকা গাড়ীবোৰে মানে একো দেখিয়ে নাপায় সিহঁতৰ মানে একদম প্ৰব্লেম হৈ যায় চ' সেইটো মানে ইউজ নকৰোঁ ৰাতি মানে চুইচটো লগাইছোঁ ইয়াত মানে হ'ল কি য'ত মানে লগাইছোঁ তাতে মানে ৰাতি হৈ গ'ল ৰাতি হোৱাৰ ফলত সি মানে কৈ আছিল মানে চুইচটো মানে হেণ্ডেলত লগাব নালাগে মই পিছত তাতে এড কৰি দিম চ' সেইকাৰণে মানে ফুট ৰেষ্টৰ কাষতে লগাই দিছোঁ চ' আপোনালোকে কেনেকুৱা লাগিছে লাইটটো কমেণ্টত জনাব আৰু উইণ্ডশ্বিল্ডখনতো নাইয়ে এতিয়া উইণ্ডশ্বিল্ডখন ঘৰত থৈছোঁ ভাবিছোঁ তাতে অলপমান ব্লেক আউট কৰি দিওঁ মানে গোটেই উইণ্ডশ্বিল্ডখন কিন্তু কেতিয়াবা আৰু ভাবোঁ ব্লেক উইণ্ডশ্বিল্ড এখন লগাই দিওঁ ব্লেকখনত মানে হয় কি মানে দেখা নাযায় না আৰ পাৰ ট্ৰান্সপাৰেণ্ট নহয় সেইটো কাৰণে মানে অলপমান প্ৰব্লেম হয় মানে টাক ইন কৰিবলৈ যেতিয়া মানে হাই স্পীডত থাকোঁ টাক ইন কৰি মানে তেতিয়া মানে দেখা নাযায় আৰ পাৰ বাকী এনে প্ৰব্লেম নাই চ' আজি কিন্তু বহুতেই বেছি ভাল লাগি আছে এই ট্ৰেইনখন এতিয়াও যোৱাই নাই কি যে কৰে
সো গাইজ ইয়াৰ পৰা উলিয়াই দিওঁ এতিয়া বহু সময় ৰখিলোঁ ইয়াত এতিয়া প্ৰায় 7টা বাজি গ'ল 7টাৰ বেছি হ'ল চৰি 7:30 বাজিব হ'ল সো এতিয়া ওলাই দিওঁ আহোঁতে এইবোৰ গোটেই বোকা লাগি গৈছে আপোনালোকে চাব পাৰে গাড়ীখন এই পৰহি ধুইছিলোঁ এতিয়া বোকা লাগি গ'ল সো একো নাই ধুই দিম আৰু এটা কথা এই লাইটটো লগাওঁতে মানে হ'ল কি এই যে ৱায়াৰটো আছে ৱায়াৰটো ইয়াতে মানে এনে বাহিৰত ওলাই আছে এইটো বাৰু কিবা এটা কৰিব লাগিব মেনেজ কৰি ইয়াতে টাকেন কৰি দিব লাগিব ৱায়াৰবিলাক সো বাকী আপোনালোকক কেনেকুৱা লাগিছে লাইটটো কমেণ্টত জনাব আৰু এতিয়া ওলাই দিওঁ বহু সময় ৰখিলোঁ ইয়াত সো বেছি সময় থাকিলে ঘৰত গালি দিব সো এতিয়া ওলাই দিওঁ সো ওলাই কিনে আৰু অহাকালি ভিডিঅ' দিম বুলি ভাবিছোঁ অহাকালি মানে ভিডিঅ' বনাম পৰহি পাই যাব আপোনালোকে এডিট চেডিট কৰোঁতে এদিনমান লাগিব সময় সো বাকী এতিয়া কি হ'ল বে তেলৰ কাটা কমি গ'ল যে বাইকৰ স্পীড চেক কৰিব কৰোঁতে মানে কি ক'ম আৰু তেল কমি যায় তেলৰ কথা আকৌ উভতি আহিল গাইজ কি ক'ম আৰু সো এতিয়া যাওঁ ঘৰলৈ গৈ আপোনালোকক লগ পাম অহাকালি আন এটা ভিডিঅ'ত সো এতিয়া ৰেগুলাৰ দিম ভিডিঅ' লেটছ গো গাইজ guys, bye bye.